নমস্কাৰ বন্ধুসকল, আছামিজ ফেক্ট ফেক্টৰী মোৰ এই চেনেলটোত আজি হিম্মানৱৰ সম্পৰ্কে এটা নতুন ভিডিঅ'লৈ সাজু হৈছোঁ। যদি এই ভিডিঅ'টো চাই আপোনালোকে অলপ হ'লেও জ্ঞান অৰ্জন কৰে তেন্তে নিশ্চয় লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আমি প্ৰায় শুনি আহিছোঁ যে হিমালয়ৰ বৰফাবৃত অঞ্চলত বিশালকায় হিমমানৱে বাস কৰে। এই হিমমানৱক যতি নামেৰেও জনা যায়। তথাপিও এই হিমমানৱ আছেনে নাই তাৰ প্ৰশ্ন মাজে মাজে উত্থাপন হোৱা দেখা যায়, কিয়নো ইয়াৰ প্ৰত্যক্ষ প্ৰমাণ আজিলৈকে পোৱা হোৱা নাই। কিন্তু সদ্যহতে কানাডাৰ মাটিত পোৱা কিছুমান বিশাল আকাৰৰ ভৰিৰ খোজে এই কথাৰ সংকেত দিয়ে যে এটা সময়ত এই বৰফাবৃত অঞ্চলত মানৱ সভ্যতাই বাস কৰিছিল। এই এলেকাত পোৱা হিমমানৱৰ ভৰিৰ খোজে গোটেই পৃথিৱীৰ পুৰাতত্ত্ব বিভাগক সচকিত কৰি তুলিছে। আৰ্কলজিকেল দলে এই অঞ্চলত এনেধৰণৰ প্ৰায় 29টা ভৰিৰ খোজ লাভ কৰিছে আৰু এই অঞ্চলত কিছুমান মানুহৰ হাড় আৰু কৃষিকৰ্ম কৰা কিছুমান সঁজুলি লাভ কৰিছে। কাৰ্বন ডেটিঙৰ দ্বাৰাই জানিব পৰা গৈছে যে এই ভৰিৰ প্ৰতিচ্ছবিবোৰ প্ৰায় 13,000 বছৰ পুৰণা আৰু এই 13,000 বছৰ আগতেই পৃথিৱীত হিমযুগৰ আৰম্ভ হৈছিল। তেনেহ'লে আমি এইটো ক'ব পাৰোঁনি যে এই বিশাল আকাৰৰ ভৰিৰ প্ৰতিচ্ছবিবোৰ সেই সময়ত বাস কৰা হিমমানৱৰে হয়, যাৰ প্ৰজাতি এতিয়াও পৃথিৱীৰ কোনোবা নহয় কোনোবা এটা কোণত জীয়াই আছে। ভাৰতৰ অৰুণাচল প্ৰদেশৰ তিৰাং জিলাত 2008 চনৰ 2 ডিচেম্বৰ তাৰিখে কিছুমান শ্ৰমিকক ৰহস্যজনকভাৱে হত্যা কৰা হৈছিল। প্ৰথম পৰ্যায়ত পুলিচে এই হত্যাকাণ্ড কিছুমান গুণ্ডাই হত্যা কৰা বুলি ভাবি লৈছিল। যেতিয়া পুলিচে এই হত্যাকাণ্ডৰ পোষ্টমৰ্টমৰ ৰিপৰ্ট পাইছিল তেতিয়া জানিব পাৰিছিল যে এই শ্ৰমিকসকলক পিছফালে মূৰটো ঘূৰাই হত্যা কৰা হৈছিল। আৰু যেতিয়াই পুলিচে ইয়াৰ অনুসন্ধান কৰিবলৈ গৈছিল তেতিয়াই তাত মানুহতকৈ বহুত ডাঙৰ ভৰিৰ প্ৰতিচ্ছবি পাইছিল। এনেকুৱা লাগিছিল কিছুমান দানৱ আকাৰৰ মানুহে এই হত্যাকাণ্ড সংঘটিত কৰিছিল। নহ'লেনো এই খোজ কাৰ হ'ব পাৰে? এই প্ৰমাণৰ দ্বাৰাই হিমমানৱ থকাটোকে প্ৰমাণ নকৰেনে? আমি শুনি থকা এই হিমমানৱৰ কাহিনী নিশ্চয় বাস্তৱত আছে যেন লাগে। তেনেহ'লে ব'লকচোন বন্ধুসকল, আজি আমি হিমমানৱৰ বিষয়ে কিছু তথ্য অৱলোকন কৰোঁ। যতি অৰ্থাৎ বেকফুট এনেকুৱা এবিধ ৰহস্যময় আৰু বিশাল আকাৰৰ প্ৰাণী যি অতীতৰ পৰাই মানুহৰ মাজত চৰ্চা হৈ আহিছে। তথাপিও ক'ব লাগিব যে এই ৰহস্যময় প্ৰাণীবিধৰ সম্পৰ্কে কোনো নিৰ্দিষ্ট তথ্য নাই যদিও কিছু সময়ৰ কাৰণে মানুহৰ চকুত জান নিজানকৈ কেতিয়াবা দেখা দিয়ে আৰু লগে লগে নাইকিয়া হৈ যায়। ঘন জংঘল বা বৰফত লগে লগে ক'ত হেৰাই যায় সেই কথা আজিও ৰহস্য হৈ আছে। বহু শ বছৰ আগৰ পৰা ভাৰত, নেপাল, তিব্বতৰ লোকসকলে এই ৰহস্যময় প্ৰাণীবিধক দেখা বুলি দাবী কৰে। যতি অৰ্থাৎ বেকফুট এই ৰহস্যময় প্ৰাণীবিধক যিসকলে দেখা পাইছে তেওঁলোকে এই প্ৰাণীবিধ প্ৰায় 9 পৰা 10 ফুট ওখ বুলি কৈছে আৰু প্ৰায় 200 কুইণ্টেলমান হ'ব বুলি দাবী কৰিছে আৰু মানুহৰ দৰে খোজ কাঢ়িব পাৰে বুলি কৈছে। পৃথিৱীবাসীয়ে 1832 চনত এই যতি সম্পৰ্কে অৱগত হয়, য'ত BS হাছন নামৰ এজন পৰ্বতাৰোহীয়ে নেপালত পৰ্বতাৰোহণ কৰি থাকোঁতে তেওঁ গাইডজনে এই অদ্ভুত প্ৰাণীটো দেখা পাইছিল। BS হাছনে এই কথা লগে লগে এছিয়াটিক ছ'চাইটিক অৱগত কৰিছিল আৰু তেওঁৱে এই ৰহস্যময় প্ৰাণীবিধৰ নাম প্ৰথমতে যতি ৰাখিছিল। এই ৰহস্যময় প্ৰাণীবিধৰ ভৰিৰ খোজ মানুহৰ ভৰিৰ খোজতকৈ বহুত ডাঙৰ, সেইকাৰণে ইয়াক বিগফুট বুলিও কোৱা হয়। ইয়াৰ পাছত তিব্বত আৰু নেপালৰ কিছুমান পৰ্বতাৰোহীয়ে এই হিমমানৱৰ খোজ দেখা পাইছিল যদিও ইয়াৰ কোনো উপযুক্ত প্ৰমাণ নাছিল। যতিৰ সম্বন্ধে সকলোতকৈ বিখ্যাত ফুটেজ 1967 চনত ৰজাৰ পিটাৰছন আৰু বব গ্যাপলিনৰ দ্বাৰা লোৱা হৈছিল বুলি কোৱা হয়। এই ফুটেজত এই বিশাল আকাৰৰ প্ৰাণীবিধ খোজকাঢ়ি থকা দেখা গৈছিল। কিন্তু পৃথিৱীৰ বিভিন্ন দেশৰ গৱেষকসকলে এই ভৰিৰ প্ৰতিচ্ছবিক ভালুকৰ ভৰিৰ খোজ বুলি দাবী কৰিছিল। বৰ্তমানেও কিছুমান বিজ্ঞানীয়ে এই খোজৰ ৰহস্য বিচাৰি আছে। বৰ্তমান গৱেষণা কৰি থকা বিজ্ঞানীয়ে ইয়াৰ ভৰিৰ কিছুমান হাড় পোৱা বুলি দাবী কৰিছে। আমেৰিকাৰ জীৱবিজ্ঞানী চৰ্লাৰ্ডৰ নেতৃত্বত কিছুমান বিজ্ঞানীয়ে দাবী কৰিছে যে তেওঁলোকে যতিৰ কিছুমান অৱশিষ্ট অংশ বিচাৰি পাইছে। তেওঁলোকৰ এই গৱেষণা কালত পোৱা শৰীৰ কিছু অৱশিষ্ট অংশ যতিৰ লগত প্ৰায় মিলে বুলি কৈছে। তেওঁলোকে পোৱা শৰীৰ অৱশিষ্ট অংশ হিচাপে হাত, দাঁত, চুলি আৰু মল লাভ কৰিছিল।
চাৰ্লট হ'ল নিউয়ৰ্কৰ বাফেলো স্কুল অৱ ছায়েন্সৰ প্ৰফেচৰ আৰু ছিংগাপুৰৰ নন ইয়াং টেকন'লজি ইউনিভাৰ্চিটিৰ ভিজিটিং প্ৰফেচৰ। তেওঁ হিমালয়ত লাভ কৰা শৰীৰ অৱশিষ্ট অংশবোৰ DNA টেষ্টৰ জৰিয়তে এনালাইচিছ কৰিছিল। এনে নমুনাবোৰ পৰীক্ষা কালত কুকুৰ আৰু বিভিন্ন ঠাইত বাস কৰা বিভিন্ন প্ৰজাতিৰ ভালুকৰহে বুলি পৰিষ্কাৰভাৱে ওলাই পৰিছিল। ওপৰত লাভ কৰা এনেধৰণৰ বিভিন্ন প্ৰমাণিক বৈশিষ্ট্যবোৰে যতি আছে নে নাই সেই বিষয়ে এক স্পষ্ট কোনো ধৰণৰ ধাৰণা দিব পৰা নাই। মানুহৰ মাজত চলি অহা মুখবাগৰা কাহিনী আৰু ডাঙৰ ডাঙৰ ভৰিৰ খোজে সঁচাই যতি আছে নে নাই সেই বিষয়ে এক স্পষ্ট তথ্য দাঙি ধৰিবলৈ সক্ষম হোৱা নাই। এনেকুৱা ধৰণৰ বিভিন্ন মতবাদক লৈ বিজ্ঞানীসকলৰ মাজত যতি আছে নে নাই সেই বিষয়ে তেওঁলোকৰ মাজত মতভেদ দেখা যায়। কিছুমান বিজ্ঞানীয়ে কৈছে যে এক স্পষ্ট প্ৰমাণ আজিলৈকে লাভ কৰিব পৰা হোৱা নাই, যাৰ দ্বাৰাই যতি আছে নে নাই তাক স্পষ্টকৈ ঘোষণাও কৰিব পৰা হোৱা নাই। কিছুমানে ইয়াক এক বিশাল আকাৰৰ জীৱ বুলি ধৰি লৈছে আৰু কিছুমানে কাহিনী আৰু কল্পনাৰ ওপৰত আধাৰিত কল্পকাহিনী বুলি কৈছে। তথাপিও বিশ্বৰ বিজ্ঞানীসকলে মানি লৈছে যে কিবা নহয় কিবা ৰহস্য এটা নিশ্চয় আছে, যিটো আমি বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই। যতিৰ লগত জড়িত এনে কিছুমান প্ৰশ্ন আছে যিবোৰ আজিও কোনো শুদ্ধ উত্তৰ পাবলৈ সক্ষম হোৱা নাই। তেওঁলোকৰ ওচৰতো নাই যিসকলে যতিক দেখা পোৱা বুলি দাবী কৰিছে। যেতিয়ালৈকে এই হিমমানৱৰ ওপৰত উঠা প্ৰশ্নবোৰ উত্তৰ পোৱা নাযাব তেতিয়ালৈকে এই প্ৰাণীবিধৰ ৰহস্য হৈয়ে থাকিব। প্ৰিয় বন্ধুসকল, আপোনালোকৰ যদি এই যতিৰ ওপৰত বিভিন্ন ধৰণৰ প্ৰশ্ন মনলৈ আহিছে তেন্তে নিশ্চয় কমেণ্টত কমেণ্ট আকাৰত জনাব। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে যদি মোৰ এই হিমমানৱৰ ওপৰত বনোৱা ভিডিঅ'টো অলপ হ'লেও জ্ঞানবৰ্ধক বুলি ভাবিছে তেন্তে নিশ্চয় লাইক, কমেণ্ট, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ।